এক ভয়ংকর কাণ্ড সংঘটিত হৈছে ৰাজ্যত। নাতিক বচাবলৈ গৈ প্ৰাণ হেৰুৱাইছে ককাকে। হৰকসকল, ৰাজ্যত এক জঘন্য কাণ্ড সংঘটিত হৈছে। ঘটনাটোৰ সবিশেষ তথ্য ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ লৈছোঁ। নাতিক বচাবলৈ গৈ পুত্ৰৰ হাতত প্ৰাণ গৈছে পিতৃ, আৰু এই ঘটনাটো সংঘটিত হৈছে দেৰগাঁৱৰ কোমলীয়া চাপৰিত। পিতৃ দীঘলা পাওক হত্যা কৰিছে তামে পাৱে। পিতৃক আক্ৰমণ কৰাৰ পূৰ্বে কণমানি পুত্ৰক হত্যাৰ চেষ্টা চলাইছিল অভিযুক্তই, আৰু নাতিক বচাবলৈ চেষ্টা কৰোঁতেই পুত্ৰই কাঠেৰে প্ৰহাৰ কৰিছে পিতৃক। বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে চাৰি বছৰীয়া সন্তানটি। ৰীতি নীতি অবিহনে হোৱা বিবাহ অবৈধ, উচ্চতম ন্যায়ালয়ৰ এটা গুৰুত্বপূৰ্ণ ৰায়দান। সবিশেষ জানক ভিডিঅ'টোৰ মাধ্যমেৰে। ৰীতি নীতি অবিহনে সম্পন্ন হোৱা হিন্দু বিবাহ বৈধ নহয়। বিবাহক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ মন্তব্য। ৰীতি নীতি অবিহনে সম্পন্ন হিন্দু বিবাহক লৈ কঠোৰ হৈছে উচ্চতম ন্যায়ালয়। হিন্দু বিবাহ আইনৰ অধীনত সপ্তপদী অবিহনে পতা হিন্দু বিবাহ অবৈধ বুলি মন্তব্য কৰিছে ন্যায়ালয়ে। হিন্দু বিবাহক ভোজ ভাত, নৃত্য গীত, সুৰাৰ অনুষ্ঠান নকৰিবলৈ সকিয়নি দিয়া হৈছে। ন্যায়াধীশ বি ভি নাগৰত্মা আৰু ন্যায়াধীশ আগষ্টিন জৰ্জ মছিহে কয় যে হিন্দু বিবাহ এক সংস্কাৰ। সৰ্বোচ্চ ন্যায়ালয়ে আৰু কয় যে বিবাহ কোনো ব্যৱসায়িক লেনদেন নহয়। দুই পাইলট দম্পতীৰ বিবাহ বিচ্ছেদ গোচৰত এই মন্তব্য কৰিছে উচ্চতম ন্যায়ালয়ে। আজিৰ পৰৱৰ্তী খবৰটো এটা ডাঙৰ খবৰ, এটা ৰাজনৈতিক খবৰ। হিতাধিকাৰীৰ প্ৰচাৰ বিজ্ঞাপন বন্ধ কৰক, ৰাজনৈতিক দললৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে নিৰ্বাচন আয়োগে। সমীক্ষাৰ নামত হিতাধিকাৰী আঁচনিৰ বাবে ভোটাৰৰ নাম পঞ্জীয়ন কৰা বন্ধ কৰক, ৰাজনৈতিক দলসমূহলৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা। হিতাধিকাৰীৰ প্ৰচাৰ বিজ্ঞাপন বন্ধ কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে নিৰ্বাচন আয়োগে। কিছু ৰাজনৈতিক দল আৰু প্ৰাৰ্থীয়ে সমীক্ষাৰ নামত ভোটাৰৰ তথ্য সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে। নিৰ্বাচনৰ পাছত হিতাধিকাৰী আঁচনিৰ বাবে এতিয়াই নাম পঞ্জীয়ন কৰাটো আইনৰ উলংঘন বুলি কোৱা হৈছে। হিতাধিকাৰী আঁচনিৰ পঞ্জীয়নৰ জৰিয়তে ভোটাৰ ৰাইজক প্ৰলোভিত কৰা হয় বুলি উল্লেখ কৰিছে নিৰ্বাচন আয়োগে। এনেধৰণৰ ঘটনা পোহৰলৈ আহিলে সকলো জিলা নিৰ্বাচনী বিষয়াক উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰাৰ নিৰ্দেশনা দিছে। এইচ এছ পৰীক্ষাৰ ফলাফল সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ। ঘোষণা কৰা মতে 10 মে'ৰ ভিতৰত এইচ এছৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। সৰ্বসকল, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফল সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ লৈছোঁ ভিডিঅ'টোৰ মাধ্যমেৰে। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাক লৈ ডাঙৰ খবৰ আহি পৰিছে। 10 মে'ৰ ভিতৰত ঘোষণা কৰা হ'ব পাৰে এইচ এছৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰুক্ম গোহাঁইৰ গুৰুত্বপূৰ্ণ মন্তব্য। কাইলৈ ঘোষণা কৰা নহয় উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল। একাংশই কাইলৈ ফলাফল ঘোষণা কৰা হ'ব বুলি ভুৱা বাতৰি প্ৰচাৰ কৰিছে। উচ্চতৰ মাধ্যমিকত শীৰ্ষস্থান থাকিব নে নাথাকে সেই সন্দৰ্ভত সিদ্ধান্ত লোৱা হোৱা নাই বুলি মন্তব্য কৰা হৈছে। পৰীক্ষা নিয়ন্ত্ৰণ সমিতিৰ উমৈহতীয়া সিদ্ধান্তৰ অন্ততহে এই সম্পৰ্কে সিদ্ধান্ত লোৱা হ'ব। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাক লৈ এই ডাঙৰ খবৰ ইতিমধ্যে দিয়া হৈছে। আগন্তুক 10 মে'ৰ ভিতৰত ঘোষণা কৰা হ'ব পাৰে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফল। যদি আপুনি ক'ভিডৰ ভেকচিন লৈছিলে, এই বিশেষ খবৰটো আপোনাৰ বাবে। ভেকচিনৰ বাবে মৃত্যু হৈছে নেকি কোনো লোকৰ, পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত গৱেষণা চলাব অসম চিকিৎসা মহাবিদ্যালয়ে। সবিশেষ তথ্য ভিডিঅ'টোৰ মাধ্যমেৰে জনাবলৈ লৈছোঁ। সাধকসকল, সঁচাকৈয়ে ক'ভিড ভেকচিনৰ বাবে মৃত্যু হৈছে নেকি কোনো লোকৰ, ক'ভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ বাবে কোনো লোকৰ আকস্মিক মৃত্যু হৈছে নেকি, ভেকচিনৰ পাৰ্শ্বক্ৰিয়াক লৈ চৰ্চা চলি থকাৰ মাজতে এই ডাঙৰ খবৰ দিয়া হৈছে। ক'ভিড ভেকচিনৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত গৱেষণা চলাব অসম চিকিৎসা মহাবিদ্যালয়ৰ গৱেষকৰ দলে। ক'ভিডত আক্ৰান্ত হোৱা ৰোগী
আৰু ভেকচিন লোৱা লোকসকলক সামৰি লোৱা হ'ব এই গৱেষণাত। গৱেষণাত অংশগ্ৰহণকাৰী সকলো ব্যক্তিৰ নাম ঠিকনা আদি গোপন ৰখা হ'ব। প্ৰতিজন ব্যক্তিৰে ECG, ECHSEC, RP, কাৰ্ডিয়াক MRI পৰীক্ষা বিনামূলীয়াকৈ কৰা হ'ব। দুজন গৱেষক ছাত্ৰক থিচিছৰ বিষয়বস্তু নিৰ্ধাৰণ কৰি দিয়া হৈছে। অহা ডিচেম্বৰ মাহৰ ভিতৰতেই এই গৱেষণাৰ ফলাফল ওলাব বুলি আশা কৰা হৈছে।